না আমি এতিয়া প্রতিটো লোকসভা সমষ্টি ভিত্তিক এনেকুৱা সভা আমি অনুষ্ঠিত কৰি আহিছোঁ। আজি আমাৰ বৰপেটাৰ লগতে আমাৰ আজি শিলচৰতো এনেকুৱা সভা চলি আছে। মূলগত উদ্দেশ্য হৈছে এইটোৱেই যে ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলক যেতিয়া আমি কনচেপশ্যন ক্লিয়াৰ কৰিব পাৰোঁ যে 357 কি আছিলে আৰু টেম্পৰৰী প্ৰভিজন যে আছিলে এই বিষয়ে যিটো বহুত ভ্ৰান্ত ধাৰণা আছিলে আগতে 370 লৈ পেলাই, গতিকে আমি যিহেতু এক ভাৰত মহান ভাৰতৰ আমি সন্তান, গতিকে সকলোৱে আমি 370 যে এবলাই চোৱাটো আমি বিচাৰিছোঁ। আৰু ইয়াৰ কাৰণবোৰনো কি সেইসমূহ আমি বিস্তাৰিতভাৱে আমি কাৰ্যকৰ্তাসকলক আমি তেওঁলোকক এৱাৰ কৰাৰ কাৰণে এনেকুৱা সভা আমি অনুষ্ঠিত কৰিছোঁ। পৰৱৰ্তী সময়ত আমি জিলাভিত্তিক বা মণ্ডলভিত্তিকো এনেকুৱা সভা অনুষ্ঠিত হ'বগৈ। ইতিমধ্যে আমি অহা কাইলৈ আমাৰ পৃষ্ঠপ্ৰমুখ সন্মিলন আমি ৰাখিছোঁ আমাৰ ৰাতাবাৰী সমষ্টিত। ভাৰতীয় জনতা পাৰ্টিৰ যিহেতু তৃণমূল ভিত্তিত সংগঠনটো হৈছে পৃষ্ঠপ্ৰমুখসকল, আৰু সেই পৃষ্ঠপ্ৰমুখসকলক লৈ পেলাই কাইলৈ সভা হ'বগৈ আমাৰ ৰাতাবাৰীত হ'বগৈ। তাৰপিছত 27 তাৰিখে আমি ৰাখিছোঁ আমাৰ 27 তাৰিখে ৰাতাবাৰীত হ'বগৈ। তাৰপিছত ইপিনে অহা 29 তাৰিখে এখন সভা হ'বগৈ জনিয়া সমষ্টিত, আৰু 2 তাৰিখে পৃষ্ঠপ্ৰমুখসকলৰ সন্মিলন হ'বগৈ আমাৰ সোণাৰী সমষ্টিত। গতিকে এই 4টা সমষ্টিতে আমি একেবাৰে তৃণমূলৰ কাৰ্যকৰ্তাসকলক আমি আগতীয়াকৈ সাজু কৰাৰ কাৰণে ব্যৱস্থা কৰিছোঁ আৰু ইতিমধ্যে সম্পূৰ্ণ প্ৰস্তুতি আমি হাতত লৈছোঁগৈ। আগন্তুক দিনত আমি 4টা সমষ্টিতে 4টাই জিতিমগৈ। 3টা সমষ্টি আপোনাৰ হাতত আছিল, জনিয়া সমষ্টি এতিয়া সংখ্যালঘু ভোটাৰে বিজেপিক আদৰি ল'ব জানো? নাই, যদি আদৰি যদি লয় তেওঁলোকে লাভ হ'বগৈ, আদৰি যদি নলয় তেতিয়াহ'লে যদি কোনোবা UDFয়ে যদি জিকেগৈ UDFৰ হেড যোনে আছে বড়োদিনে কি কৰিব পাৰিব? জনিয়া সমষ্টিত একো কৰিব নোৱাৰিব। যদি আজি কংগ্ৰেছ যদি জিকে, কংগ্ৰেছ জিকাৰ পিছত তাতে তেওঁলোকে খালেকটাত যাবগৈ, খালেকে লৈ যাবগৈ ৰাহুল গান্ধীৰ তাতে গৈ। কিন্তু আমাৰ যদি বিজেপিৰ পৰা যদি জিকে তেতিয়াহ'লে আমি স্বাভাৱিকতে আমাৰ লগত সম্পৰ্ক কৰিব হিমন্ত বিশ্ব, সৰ্বানন্দ সোণোৱাল, অমিত শ্বাহ ডাঙৰীয়া, নৰেন্দ্ৰ মোদী ডাঙৰীয়া, সমগ্ৰ ৰাষ্ট্ৰই থাকিব জনিয়াৰ লগত, স্বাভাৱিক কথা। কাৰণ কিয়, কানেকশ্যনতো জোৰ হয়, নেটৱৰ্কটো পাবগৈ তেওঁলোকে। ভাৰতীয় জনতা পাৰ্টিৰ লগত যদি নেটৱৰ্কটো যদি তেওঁলোকৰ ঠিক হয় তেতিয়া আগন্তুক দিনত তেওঁলোকৰ আশা সপোন যিমানখিনি আছে সফল হ'বগৈ। আৰু ময়ো এইটো কামনা কৰিছোঁ, মই বৰপেটা জিলাৰ এগৰাকী সন্তান হিচাপে, যে আগন্তুক দিনত জনিয়া সমষ্টিৰ যি মানুহৰ যি দুৰ্দশা আছে, তাত আন্তঃগাঁথনি অভাৱকী যিমান সমস্যা আছে, সেই সমস্যাসমূহ আগন্তুক দিনত লাঘৱ হোৱাৰ স্বাৰ্থত ভাৰতীয় জনতা পাৰ্টিৰ এজন বিধায়ক নিৰ্বাচিত কৰি পঠালে জনিয়া সমষ্টিবাসী ৰাইজৰ মংগল। নাই, জনসাধাৰণৰ সন্মুখত মিত্ৰতা তিত্ৰতা আহ্বান হয়, কাৰণ কিয়, যোৱাবাৰ লোকসভাটো মিত্ৰতা হৈছিলে UDF আৰু কংগ্ৰেছৰ, তাৰপিছতো আমি 10গৰাকীকৈ আমি সাংসদ জিকিছোঁ, অৰ্থাৎ 9গৰাকী জিকিছোঁ, আৰু এটা আমি নগাঁৱতো আমি 2 লাখত অধিক ভোট পাইছোঁগৈ যোৱাবাৰৰ তুলনাত। গতিকে আমি সেইকাৰণে আমাৰ দৃষ্টিভংগীত 10টা আমি জিকা বুলি কওঁগৈ। গতিকে সেই মিত্ৰতা UDF আৰু কংগ্ৰেছত থাকিলেও আজি মাইনৰিটি মানুহতো বহু মাইনৰিটি মানুহ বিজেপি কৰিছে, মাইনৰিটি মানুহ বৰাক ভেলীৰ মানুহখিনি চতুৰ কাৰণে তেওঁলোকে আজি কৰিমগঞ্জ জিকাইছে, তেওঁলোকে শিলচৰ জিকাইছে। আৰু যদি সেই চতুৰতা যদি অৱলম্বন কৰিব পাৰে জনিয়াবাসী ৰাইজে তেতিয়াহ'লে জনিয়াটো তেওঁলোকেতো খেলিব, তেওঁলোকৰ মানুহেই খেলিব, আমিতো গৈ পেলাই নেখেলোঁ, জনিয়াৰ মানুহেও গৈ পেলাই খেলিব। গতিকে এইখিনিতে কথা আহি পৰিছে তেওঁলোকৰ চতুৰতাৰ ওপৰত। তেওঁলোকে যদি চতুৰ হয় জনিয়াবাসী ৰাইজে তেতিয়াহ'লে বিজেপিৰ মানুহক তেওঁলোকে এজন বিজেপিৰ মানুহক এজন বিধায়ক হিচাপে পঠাবগৈ। নাই, এইটো স্বাভাৱিক কথা। প্ৰাৰ্থী নিৰ্বাচনৰ ক্ষেত্ৰত ইতিমধ্যে 25 তাৰিখে আমাৰ যিহেতু 100টাতকৈ অধিক ইতিমধ্যে আবেদন আহিছে, যদিও ভাৰতীয় জনতা পাৰ্টিৰ আবেদনৰ চিষ্টেমটো নাই, তথাপি তেওঁলোকে আবেদন জনাইছে। গতিকে এই 100টাৰ বিষয় লৈ পেলাই আমি 25 তাৰিখে ৰাজ্যিক নিৰ্বাচনী আমাৰ সভা অনুষ্ঠিত হ'বগৈ। সেই সভাত আমি তাৰ পৰা 12টা আমি স্ক্ৰুটিনি কৰিমগৈ, আৰু 12টা স্ক্ৰুটিনি কৰাৰ পিছত সেই 12টা আমি নাম পঠাই দিম ৰাষ্ট্ৰীয় সমিতিলৈ পঠাই দিম, আৰু ৰাষ্ট্ৰীয় সমিতিয়ে সেই 12টাৰ পৰা 4টা নাম তেওঁলোকে থিৰাং কৰিব। জনিয়াৰ পৰা এতিয়ালৈ 37তকৈ ওপৰ আবেদন আহিছে, আৰু আজিও বহু আবেদন তাত মানে দিবগৈ, আমাৰ জিলা সভাপতিৰ লগতে আমাৰ বিধায়কসকল তাত যাবগৈ, আৰু তাতো কিছু আবেদন আজি পৰিব বুলি মই শুনিছোঁ। কেতিয়া মিটিং হ'ব? আজি 3টা বজাত হ'ব, আৰু 29 তাৰিখে এখন ডাঙৰ মিটিং এখন হ'ব তাত।